জৈৱ বৈচিত্ৰ্যত চহকী অসম হৈছে নানাৰঙী স্থানীয় আৰু পৰিভ্ৰমী পক্ষীৰ এক অপূৰ্ব বিচৰণ ভূমি। শীতকালৰ আগমনৰ লগে লগে অসমৰ বিভিন্ন অঞ্চললৈ পৰিভ্ৰমী পক্ষীৰ সোঁত বয়। পৰিভ্ৰমী পক্ষীৰ কলৰৱে শীতৰ দিনত ঠাইখনলৈ যথেষ্ট পৰ্যটকৰো আগমন ঘটায়। নগাঁও চহৰৰ মাজমজিয়াত অৱস্থিত নগাঁও মহাবিদ্যালয়ৰ কাষতে থকা পুখুৰীলৈ আগমন ঘটিছে দেশী-বিদেশী পৰিভ্ৰমী পক্ষীৰ। প্ৰতি বছৰে শীতকালত নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰীবাসৰ কাষতে অৱস্থিত এই পুখুৰীটোত পৰিভ্ৰমী চৰাইৰ বিচৰণৰ মনোৰম দৃশ্যৰাজি উপভোগ কৰিবলৈ আগমন ঘটে বহু পৰ্যটকৰ। পৰিভ্ৰমী পক্ষীৰ প্ৰিয় বহু উদ্ভিদ ৰোপণেৰে নগাঁও মহাবিদ্যালয়ৰ জীৱবিজ্ঞান বিভাগে পক্ষীকুলৰ ৰক্ষাৰ বাবে লৈ আহিছে বহু পদক্ষেপ। আৰু ভাল পালোঁ হয় যদি ভিতৰৰ অঞ্চলৰ মানুহসোপাও এই কথাৰ বিষয়ে জানিলে হয়। আৰু মই ভাবোঁ যে এটা জেগা প্ৰথমৰ পৰাই সৃষ্টি নহয়, সেইটোক আমি সৃষ্টি কৰিব লাগিব। গতিকে যোনবোৰ জেগাত একচুৱেলি বহুত বেছি পলিউশ্যন হয় আৰু তাত পক্ষীবোৰ যাব নোৱাৰে, সেইবোৰ জেগাতো আমি সজাগতামূলক কামবোৰ লৈ পেলাই তাতো। নগাঁও মহাবিদ্যালয়ত আয়োজন কৰা হয় পৰিভ্ৰমী চৰাইৰ পৰ্যবেক্ষণ শীৰ্ষক এক অনুষ্ঠানত উপস্থিত থাকে নগাঁও বন সংমণ্ডলৰ বিষয়া ৰাজেন চৌধুৰী। বৰ দৰ্শনীয় পদক্ষেপ দেখি বৰ আনন্দিত হৈছোঁ। আৰু ৰাইজৰ যিটো প্ৰয়াস, পক্ষী বিদেশৰ বাহিৰৰ পৰা অহা যিখিনি পৰিভ্ৰমী পক্ষীক তেওঁলোকে আলহীৰ দৰে অতিথি দেৱ ভৱ, সেই মনোভাৱে তেওঁলোকে প্ৰতিপাল কৰিব গৈছে, তেওঁ ব্ৰিডিঙৰ কাৰণে ঠাই দিব বিচাৰিছে। ইয়াতকৈ ভাল কথা কি হ'ব পাৰে? যি সময়ত পক্ষীকুল ধ্বংস কৰিবলৈ বিশ্ববাসী আগুৱাই আহিছে, সেই সময়ত অসমৰ নগাঁৱৰ এই কংক্ৰিট চহৰৰ মাজত তেওঁলোকে এটুকুৰা আৰ্দ্ৰভূমি তেওঁলোকৰ কাৰণে সুৰক্ষিত কৰি ৰাখিছে আৰু তেওঁলোকক বচাবৰ কাৰণে যি সুদূৰ প্ৰয়াস কৰিছে, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই প্ৰয়াস যাতে থাকে আৰু অসমৰ মানুহ সঁচাই অধিক আদৰিব জানে। মানুহ কি পশু সকলোকে মানুহ আদৰিব জানে। গতিকে মই বৰ আনন্দ প্ৰকাশ কৰিছোঁ আৰু এই কাৰ্যসূচীৰ মই সফলতা কামনা কৰিম। উল্লেখ্য যে পক্ষীকুলৰ সংৰক্ষণৰ বাবে ইয়াৰ পূৰ্বেও নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে শব্দ প্ৰদূষণ বন্ধৰ আহ্বানেৰে দীপাৱলীত মানৱ শৃংখলৰ কাৰ্যসূচীও গ্ৰহণ কৰিছিল। নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।